তেজপুৰত ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ ভাষণৰ মাজতে মাইকে কাম নকৰা হ'ল ভূপেন বৰাই ভাষণ দিবলৈ আৰম্ভ কৰোঁতে মাইকৰ মাত বহি গ'ল আমাৰ নেতা ৰাহুল গান্ধী কামৰিয়া ভূপেন বৰাৰ সন্দেহ উপজিল মাইক মেনৰ ওপৰত ইয়াকো হিমন্ত বিশ্ব শৰ্মাই লগাইছে নেকি নিজৰ ভাগ্যখনক লৈও আক্ষেপ ভূপেন বৰাৰ মোৰ সদায় এনেকুৱাই হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মনত সোমাইছে হিমন্ত ভয় চোৰৰ মন পুলিচ পুলিচৰ দৰে হৈ পৰিছে এতিয়া নেতাৰ মন যত দুখ নন্দ সুখৰ দৰে হিমন্ততে অন্ত পৰিছে এতিয়া ভূপেন বৰাৰ সকলো অভিযোগ বিগত কিছুদিন ধৰি ভূপেন বৰাৰ হেলিকপ্টাৰ উৰণত কিবা নহয় কিবা বিজুতি ঘটি আহিছে ইয়াৰ বাবে ভূপেন বৰাই মুকলিকৈ জগৰীয়া কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ভূপেন বৰাৰ ভাষণত মাইকৰ তাঁৰ ছিঙি যোৱাৰ বাবে মাত নোলোৱা হৈছিল পিছত কথাটো জানি কথাটো ঘূৰাবৰ বাবে ভূপেন বৰাই ক'লে 19 তাৰিখৰ পিছত ছিঙিব শাসকীয় পক্ষৰ তাঁৰ ভূপেন বৰাই দাবী তুলিলে ফলাফলৰ পিছত মুখ্যমন্ত্ৰীৰ ছবি এখন ওলাবনে সন্দেহ ইফালে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আকৌ এবাৰ প্ৰধানমন্ত্ৰী হোৱাৰ সুযোগ নাপায় বুলিও ভৱিষ্যতবাণী কৰিলে ভূপেন বৰাই হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট News18 Assam Northeast